আজিৰ কবিতা চকু। এই যে আমাৰ চকু, কিমান যে ছবি আঁকো সপোনৰ বাস্তৱৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ভগ্নাংশৰ। তোমাৰ চকুত চকু থৈ চাই ৰওঁ অন্তৰৰ নিভৃতলৈ, কেতিয়াবা দেখো প্ৰায়েই নেদেখো। তোমাৰ মনৰ বাৰ্তা বুজো বা নুবুজো, এই দুচকুৰ উমানতে কৰো অনুমান। কেতিয়াবা ভৰি আহে চকু, দুখৰ পাহাৰ ভাঙি যেতিয়া প্লাৱন নামে কলিজাত কপনি তলে হকে, ৰঙা পৰি ফুলি উঠে চকু। এই যে চকু জুৰি, অনেক নামেৰে জুৰি ভাহি থাকে কল্পনাত কবিৰ। আদিকবি বাল্মীকি শংকৰ মাধৱ গুৰুৱেও ৰচিছিল চকুৰ মনোৰম ছবি। এই যে দুচকু, যদিও বা দুয়োটা থাকে একেলগে, প্ৰথম মেলিছিল যিদিনা হাঁহি থাকে এক হৈ কান্দেও সমানেই। কিন্তু দেখি নাপায় দুয়ো দুয়োকে, প্ৰেম আৰু বন্ধুত্বৰ সুমহান পৰিচয় চকুৰ ভাষাই হে বুজে। এই যে চকুৰ দৃষ্টি, বিধাতাৰ অনুপম সৃষ্টি। শৈশৱত নিষ্কলুষ, যৌৱনত ৰঙীন, প্ৰেমত অন্ধ, বাৰ্ধক্যত জ্ঞান গম্ভীৰ। বেয়ালৈকে আগতে যায়, ভাললৈকে কম, চকুৰ দৃষ্টিৰে পাওঁ সকলোখিনি গম। এই যে চকুৰ মণি নিথৰ হৈ ৰব পৰি, যিদিনা আহিব সময় অন্তিম দিন গণি, নিজে যাব জাপকাই আনৰ চকুত লোটকেৰে ভৰাই। চকুৱে চকুৱে বাগৰি নামিব অশ্ৰুৰ ধাৰ, এই চকুৰ নিজা পৰিচয়। ধন্যবাদ।